প্রায় দুমাহৰ মূৰত মহামিলন ঘটিলে হাল মাতৃ আৰু পুত্ৰৰ বৃদ্ধা মাতৃক নিবলৈ বিহাৰৰ পৰা যোৰহাটত উপস্থিত হল পুত্ৰ মাতৃক বিচাৰি পালে বিহাৰৰ বেগুচৰাৰ এটা পৰিয়ালে মাতৃৰ সৈতে দীৰ্ঘদিনে বিচ্ছিন্ন হৈ আছিল পৰিয়ালটোৰ যোগাযোগ নিজৰ পৰিয়ালৰ পৰা বিচ্ছিন্ন হৈ প্ৰায় দুমাহ পূৰ্বে যোৰহাটৰ মৰিয়নী ৰেল জংচনত উপস্থিত হৈছিল বিহাৰৰ বেগুচৰাই জিলাৰ এগৰাকী বৃদ্ধা দুমাহৰ পিছত পৰিয়ালৰ সৈতে পুনৰ মিলন ঘটিল আৰতি দেৱী নামৰ এগৰাকী মহিলাৰ দুমাহ পূৰ্বে দিক বিদিক হেৰুৱাই মৰিয়নীৰ চাহ বাগিচাৰ মাজে মাজে ঘূৰি ফুৰিছিল আৰতি দেৱীয়ে স্থানীয় লোকৰ তৎপৰতাত আৰক্ষীয়ে বৃদ্ধাগৰাকীক উদ্ধাৰ কৰি যোৰহাট ৰেল ৰোডস্থিত শক্তি সদন নামৰ বৃদ্ধাশ্ৰমটোত থকাৰ ব্যৱস্থা কৰিছিল কিন্তু ভালদৰে কথা ক'ব নোৱাৰাৰ ফলত মহিলাগৰাকীয়ে জনাব পৰা নাছিল নিজৰ ঠিকনা এটা আনন্দ আৰু সুখৰ মুহূৰ্ত কাৰণ আমি যোৰহাট জিলা আইন সেৱা প্ৰাধিকৰণে এটা প্ৰচেষ্টা চলাইছিলোঁ আৰু আজি আমি দুজন মানে যি দিশহাৰা এগৰাকী মহিলা তেখেতক তেওঁৰ পৰিয়ালৰ লগত পুনৰ সংযোজন কৰিবলৈ পাৰিছোঁ যোৰহাট জিলা আইন সেৱা প্ৰাধিকৰণৰ বিষয়ববীয়াই প্ৰতিমাহে যোৰহাটৰ বৃদ্ধাশ্ৰমসমূহ পৰিদৰ্শন কৰে তেতিয়াই প্ৰাধিকৰণৰ সচিবগৰাকীৰ দৃষ্টিত আহিছিল এই মহিলাগৰাকী বহু কষ্টৰ পিছত বৃদ্ধাগৰাকী বিহাৰৰ বুলি জনাৰ পিছত বিহাৰৰ আইন সেৱা প্ৰাধিকৰণৰ সৈতে যোগাযোগ আৰম্ভ কৰিছিল যোৰহাটৰ সচিবগৰাকীয়ে ইয়াৰ পিছতে বৃদ্ধা মাতৃগৰাকীৰ ঘৰ বেগুচৰাইত বুলি তথ্য উদ্ধাৰ কৰাত অৱশেষত পৰিয়ালৰ সৈতে যোগাযোগ স্থাপন কৰিবলৈ সক্ষম হয় যোৰহাটৰ এইগৰাকী বিষয়া আৰু অৱশেষত বৃহস্পতিবাৰে মাতৃক বিহাৰৰ নিজৰ ঘৰলৈ লৈ যাবলৈ যোৰহাটত উপস্থিত হয় এই বৃদ্ধাগৰাকীৰ পুত্ৰ हमको पता चला प्राय 10-15 दिन हो गया था ना उसके बाद हम ढूंढने चले भाई सोचा कोई मैंने बहन वहन पास में चला गया होगा रिश्तेदार पास ये गोरा की मान बिखरा तत्परता पुरियालों पर बिस्सी न हो पर मात्री प्राय दुमाहर पिसोत आने खन राज्य घुराई पाए और ती कोई आनंदित हो पुरी से आरोटी देवी पुरियाल दुर्गा पूजा पहले लिख लाया तो ठीक है माथा गरम हो गया बोले चल जाएंगे अब कोई घर में नहीं रहा वही के लिए चले आए हमको बढ़िया लगता है हमारा घर अति बहादुरपुर বৃদ্ধাশ্ৰমত থকা এগৰাকী মিকিন মহিলাৰ বাবে বহু কষ্ট কৰি তেওঁৰ হেৰুৱা পৰিয়ালটোৰ সৈতে পুনৰ মিলন ঘটাই দিয়া যোৰহাট আৰু বিহাৰৰ সংশ্লিষ্ট আইন সেৱা প্ৰাধিকৰণৰ বিষয়ববীয়াসকলৰ প্ৰচেষ্টাৰ শলাগ লৈছে সকলোৱে যোৰহাটৰ পৰা গৌতম বৰাৰ ৰিপৰ্ট নিউজ18 অসম নৰ্থ ইষ্ট তিনি বছৰ জোৰা ন্যায়িক যুদ্ধৰ পাছত জয় নাগৰিকত্ব প্ৰমাণ কৰিলে সত্তৰোদ্ধৰ বৃদ্ধাই বঙাইগাঁও জিলাত সংঘটিত হ'ল এই ঘটনা বিদেশী অপবাদৰ পৰা মুক্ত হ'ল মুক্তিযোদ্ধাৰ জীয়ৰী চেজেপালা ঘোষ স্বাধীনতা সংগ্ৰামৰ লগত জড়িত পৰিয়ালৰ জীয়াৰী হ'ল বিদেশী তিনি বছৰো অধিক ন্যায়িক যুঁজৰ অন্তত নিজৰ দেশৰ নাগৰিকত্ব প্ৰমাণ কৰিলে সত্তৰোদ্ধৰ বৃদ্ধাই দুৰ্ভগীয়া বৃদ্ধাগৰাকী বঙাইগাঁৱৰ হালবাগাং ঘোকপাৰা দহনং ৱাৰ্ডৰ চেজেপালা ঘোষ ভাৰতীয় স্বাধীনতা সংগ্ৰামৰ লগত চেজে ঘোষৰ জীৱনলৈ অমানিশা নামি আহিছিল কভিড মহামাৰীৰ সময়ছোৱাত সেই সময়ছোৱাত তেওঁ ভাৰতৰ অবৈধ নাগৰিক অৰ্থাৎ বিদেশী বুলি বিদেশী ন্যায়াধীকৰণ আদালতে এখন নটিছ প্ৰেৰণ কৰিছিল অথচ ভাৰত চীনৰ যুদ্ধকালীন সময়ছোৱাত চেজেপালা ঘোষৰ পিতৃয়ে নেশ্যনেল ডিফেন্স ফাণ্ডত 50% বৰঙণি আদায় কৰিছিল সেই পৰিয়ালৰে সদস্যা বিধৱা বৃদ্ধা চেজেপালা ঘোষে উক্ত নটিছখন পাই মানসিকভাৱে ভাগি পৰিছিল চেজেপালা ঘোষৰ জীৱনৰ কঠিন সময়ছোৱাত তেওঁৰ ভতিজা গোপাল ঘোষ আৰু চিজেপি নামৰ এটা স্বেচ্ছাসেৱী সংস্থাৰ সহযোগত ন্যায়িক যুদ্ধৰ বাবে প্ৰস্তুত হৈছিল বৃদ্ধাগৰাকী বহুবাৰ বিদেশী ন্যায়াধীকৰণৰ আদালতত হাজিৰ হৈ তিনি বছৰো অধিক সময়ৰ ন্যায়িক যুঁজৰ অন্তত নিজকে ভাৰতীয় নাগৰিক বুলি প্ৰমাণ কৰিবলৈ সক্ষম হৈছে চেজেপালা ঘোষ আজি দুগৰাকী পুত্ৰ বোৱাৰী নাতি নাতিনীৰে বসবাস কৰি থকা চেজেপালা ঘোষ ন্যায়ালয়ৰ ৰায়দানত সুখী যদিও সেই সময়ছোৱাৰ দুঃসময়বোৰৰ কথা ভাবি আজিও শংকিত হৈ পৰে যোৱা মাহৰ 4 তাৰিখে
তিনি বছর আট মাস পিছত আরো তেখেতে ন্যায় পালে যে তেও বিদেশী নহয় স্বদেশী হয়। এটা আচরিত পাইছো যে মোর আতা হতে ফ্রিডম ফাইটারের লগত জড়িত আছিল আর তার কিছুমান চিঠিও আমার ঘরত আছিল। এতিয়া তো বহুত কিবা কিবি নাইকিয়া হয়ে গেছে। এতিয়াও যা আছে মোর আইতায় 1962 ন্যাশনাল ডিফেন্স ফান্ডত যেতিয়া চীন আর মানে ভারতের যেতিয়া যুদ্ধ হয়ে আছিল আমার অসমতেও চীনে বহুত মানে ঠাইত আপনার কি তেজপুরত এটু লৈকে আহি গৈছিল। তেতিয়ায় সেই মাটি বেচে 50 টাকা ডোনেট করেছিল। বঙাইগাঁৱৰ পৰা উপানন্দ শর্মা, রিপোর্ট নিউজ 18 অসম নর্থ ইস্ট। বিকশিত ভাৰতৰ সংকল্প যাত্ৰাত অথন্তৰ ঘটালে ঠিকাদাৰে। বিল নাপাই ঠিকাদাৰে ভাঙিলে এম জি এনৰেগা আঁচনিৰ অধীনৰ পথ। তিয়ক সমষ্টিৰ গাখীৰ খোৱা পঞ্চায়তত সংঘটিত হল এই আজব ঘটনা। এফালে চলি আছে বিকশিত ভাৰতৰ সংকল্প যাত্ৰা, আনফালে খুদ ঠিকাদাৰে ভাঙিছে পথ। নির্মাণ সম্পূর্ণ হয়ে যাতায়াত বহাল থাকা এটা পথৰ পৰা খুদ ঠিকাদাৰে শ্রমিকৰ যোগেদি উঠালে বেভাৰ ব্লক। প্রথমে চাওক এই দৃশ্যলৈ। দেশৰ প্রধানমন্ত্রীর বিকশিত ভাৰতৰ গ্যারান্টি লৈ তিয়ক সমষ্টির গাখীৰ খোৱা পঞ্চায়তত উপস্থিত হৈছিল এইখন বিজ্ঞাপনৰ গাড়ী। পঞ্চায়ত কার্যালয়ত আয়োজন করা হৈছিল বিজেপি নেতৃত্বাধীন সরকারের বিকশিত ভারত সংকল্প যাত্রার সভা। কিন্তু সভার মাজতেই ঘটিল অথন্তর, কিয়নো কোনোবা লোকে পঞ্চায়েতৰ সন্মুখেৰে যোৱা পথটো ভাঙিছে। আজিৰ পৰা ছবছৰ পূৰ্বে এম জি এনৰেগা আঁচনিৰ অধীনত উক্ত পথটোৰ 100 মিটাৰ পকীকৰণৰ নামত আবণ্টন হৈছিল 4,08,000 টকা। সেই অনুসৰি নৱজ্যোতি কোচ নামৰ এগৰাকী পঞ্চায়ত পৰ্যায়ৰ ঠিকাদাৰে লাভ কৰিছিল পথটো নিৰ্মাণৰ কাম। কাম ঠিকেই কৰিলে, কিন্তু ছবছৰে কাৰ্যালয়ে তাৎপাতি কৰিও লাভ নকৰিলে আবণ্টিত ধনৰ এটকাও। উপায়ন্তৰ হৈ আজি লগত কেইজনমান শ্ৰমিক লৈ পথটোৰ পৰা প্ৰেভাৰ ব্লকসমূহ উঠাই নিয়াৰ ব্যৱস্থা কৰিলে ঠিকাদাৰজনে। মানে আমি আজি 17-18 চনতে এই কামটো কমপ্লিট কৰিলোঁ 17-18 বৰ্ষতে, কিন্তু আজিলৈকে এইটো এটকা পইচাও আমি বিল নাপালোঁ। আৰু যেতিয়া ব্লকত যাওঁ ব্লকৰ মানুহে মানে গা এৰা দিবলৈ বিচাৰে, বিভাগৰ ওচৰলৈ গৈ আমি ভাগৰি গৈছোঁ। মানে আজি ছবছৰে দৌৰি দৌৰি ভাগৰি গৈছোঁ, কিন্তু মানে উপায় নাই, গতিকে আমি এইটো ব্যৱস্থা কৰিবলগীয়া হৈছে। ঠিকাদাৰজনৰ এই কাণ্ড দেখি হতভম্ব হৈ পৰে স্থানীয় লোকসকল। ঠিকাদাৰগৰাকীৰ মুখৰ পৰা সমস্ত কথা জানি কাষৰে পঞ্চায়ত কাৰ্যালয়ত অনুষ্ঠিত হৈ থকা বিকশিত ভাৰতৰ সভাত উপস্থিত থকা খণ্ড উন্নয়ন বিষয়াক জবাবদিহি কৰে ৰাইজে। উপায়ন্তৰ হৈ সভা আধাতে এৰি মূৰ পুলুকা দিবলগা হয় বিষয়াগৰাকীয়ে। ঠিকাদাৰক বিল আদায় দিবলৈ এমাহ সময় লোৱাতহে শান্ত হয় ৰাইজ। বিকশিত ভাৰতৰ দিনত এই ৰাস্তাটো এনেকুৱা অৱস্থা হ'লে কেনেকৈ হ'ব? এতিয়াতো পুনৰ ব্লকিটা এৰুৱাই নিবলগীয়া হৈছে হোৱা ৰাস্তাটো। এতিয়া আপোনাৰ এই বিডিঅ' ছাৰ আছে ইয়াত আপোনাৰ গাখীৰ খোৱা পঞ্চায়তত, তেওঁ এতিয়া জনালে বোলে আমিতো একো কৰিব নোৱাৰোঁ। এতিয়া তেওঁ একো কৰিব নোৱাৰোঁ বুলি জনাৰ পিছততো এতিয়া আমি ঠিকাদাৰকটো ৰখাব নোৱাৰোঁ। টিয়কৰ পৰা দিগন্ত হাজৰিকা, ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট। বনকর্মীর সঙ্গে হাতি খেদিবলৈ গৈ মৃত্যু খাবতিলে গাঁওরক্ষী বাহিনীর সম্পাদকে। ঘটনাক লৈ অগরাতলী বনাঞ্চলিক বিষয়ার কার্যালয়ত নিশা উত্তপ্ত পরিস্থিতির সৃষ্টি হয়। রাইজর রণচন্দ্রী রূপ দেখি বনাঞ্চলিক বিষয়ার কার্যালয়ের পৰা পলায়ন করলে সকলো কর্মচারীয়ে। কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ অগৰতলী বনাঞ্চলিক বিষয়াৰ কাৰ্যালয়ত নিশা সৃষ্টি হল উত্তপ্ত পৰিস্থিতি। বনাঞ্চলৰ দাঁতি কাষৰীয়া কান্ধুলিমাৰীত হাতীৰ আক্ৰমণত নিহত হৈছিল এজন ব্যক্তিৰ। বন বিভাগৰ লোকৰ সৈতে হাতী খেদিবলৈ যাওঁতে হাতীৰ আক্ৰমণত মৃত্যু ঘটিছিল অঞ্চলটোৰ গাঁওৰক্ষী বাহিনীৰ সম্পাদক বগাই উৰাঙৰ। ঘটনার সময়ত বন বিভাগের লোক পলাই যাওয়ার অভিযোগ তুলি রাইজে সৃষ্টি করে উত্তপ্ত পরিস্থিতি। ঘ
ঘটনাস্থলীত বোকাখাত আৰক্ষীয়ে হাতীৰ আক্ৰমণত নিহত লোকজনৰ মৃতদেহ উদ্ধাৰ কৰাৰ পিছতে মৃতকৰ পৰিয়ালবৰ্গ আৰু স্থানীয় ৰাইজে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ অগৰতলী বনাঞ্চলিক বিষয়ৰ কাৰ্যালয় ঘেৰাও কৰি পৰিস্থিতি উত্তপ্ত কৰি তোলে। ৰাইজৰ ৰণচণ্ডীৰ ৰূপ দেখি বনাঞ্চলিক বিষয়ৰ কাৰ্যালয়ৰ সকলো লোক পলায়ন কৰে। পরিস্থিতি নিয়ন্ত্রণের বোকাখাত আরক্ষী উপস্থিত হওয়ার পিছতে আরক্ষী আর স্থানীয় রাইজর মাজত এক হুলস্থুলীয়া পরিস্থিতি উদ্ভব হয়। বহু সময়ের পিছতে আরক্ষীয়ে পরিস্থিতি নিয়ন্ত্রণ করবলে সক্ষম হয়। বোকাখাতর পর ধ্রুবজ্যোতি রাজখোয়ার রিপোর্ট, নিউজ 18 অসম নর্থ ইস্ট। চাকৰিপৰা নিলম্বিত শিৱসাগৰৰ ভাৰপ্ৰাপ্ত কোষাগাৰ বিষয়া পেঞ্চনৰ হিতাধিকাৰীৰ পৰা উৎকোচ লৈ নিলম্বিত বিষয়াজন সুৰাসক্ত হৈ কৰ্তব্য সম্পাদনৰ অভিযোগ সঞ্জীৱ বৰাৰ বিৰুদ্ধে শিৱসাগৰৰ জিলা আয়ুক্তৰ তদন্তৰ পাছতে শাস্তিমূলক ব্যৱস্থা গ্ৰহণ কৰা হৈছে। আৰু এই প্ৰতিবেদন আগবঢ়ায় বাতৰি প্ৰাপি ডাইলছ। নমস্কাৰ। খুড়াপন করে কার্যালয় যোগদান করার ভয়ঙ্কর পরিণাম এইটো হৈছে শিৱসাগৰ জিলা পৰিষদৰ কাৰ্যালয়। আৰু এই জিলা পৰিষদৰ কাৰ্যালয়ৰ মুখ্য গাণনিক বিষয়া হিচাপে কৰ্মৰত আছিলে এইগৰাকী সঞ্জীৱ বৰা। চাকৰি পৰা নিলম্বিত হল চৰকাৰী বিষয়া। তেখেতক যে নিলম্বন কৰিলে তাৰ কাৰণে আমি আয়ুক্ত শিৱসাগৰ জিলা আয়ুক্ত মহোদয়ক বহুত বহুত ধন্যবাদ জনাইছো। কৰ্তব্যত গাফিলতি আৰু অনুশাসন ভংগৰ অভিযোগত বৃহস্পতিবাৰে নিলম্বন হল শিৱসাগৰৰ ভাৰপ্ৰাপ্ত কোষাগাৰ প্ৰাধিকাৰী সঞ্জীৱ বৰা। অসম চৰকাৰৰ বিত্তীয় বিভাগে নিলম্বন কৰে সঞ্জীৱ বৰাক। উল্লেখযোগ্য যে পেঞ্চনৰ হিতাধিকাৰী আজিৰ বিলত অনুমোদন জনোৱাৰ নামত ধন দাবী কৰা সময়মতে কাৰ্যালয়ত উপস্থিত নথকা কৰ্তব্যৰত অৱস্থাত সুৰাসক্ত হৈ থকাৰ অভিযোগত নিলম্বন হল সঞ্জীৱ বৰা। নিলম্বিত সঞ্জীৱ বৰা শিৱসাগৰ জিলা পৰিষদৰ মুখ্য গাণনিক বিষয়া হিচাপেও কৰ্মৰত আছিল। শিৱসাগৰৰ পৰা প্ৰদীপ গগৈ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।